হ্যালো গাইজ, ওয়েলকাম টু মাই ইউটিউব চেনেল। সো আজি মই এটা ৱাল ক্লক অৰ্ডাৰ দিছোঁ, সো ডিজিটেল আপোনালোকে চাব পাৰিব। সো এয়া আহি পালেহি এটা এটা ধুনীয়া ডিজাইনৰ ৱাল ক্লক। সো পেণ্ডুলামৰ হতে এইটো নতুন ডিজাইনৰ হয়। সো আনবক্সিং কৰিব, সো ভিডিঅ'টো শেষলৈকে চাব, আপোনালোকক দেখাই যাম। সো প্ৰাইচটো হ'ল আপোনাৰ 350, মেছত অৰ্ডাৰ দিছিলোঁ, পেকিং বহুত দিছে। সো পেকিং বহুত ধুনীয়া দিছে, সেইকাৰণে মই ৰেটিং দিম 5। আৰু এয়া খুলিব আমাৰ পেকিং। নতুন বস্তু এই আহি গ'ল। পেকিঙৰ সৈতে দিছে